মই বহুত আৱেগিকো হৈছোঁ কাৰণ জুবিনৰ বাবে আজি চাৰে তিনি মাহৰ পিছত আমি ওলাই আহিছোঁ এটা খোজ দিবলৈ আমাৰে সামান্য সামৰ্থ্যৰে সকলো ৰাইজৰ সহায় সহযোগিতা বিশ্বাস আৰু সুভাষাৰে জুবিন গাৰ্গৰ নামত এটা ট্ৰাষ্টৰ কথা ব্যক্ত কৰিবলৈকে আজি আপোনালোককো নিমন্ত্ৰণ কৰি আনিছোঁ আৰু আমিও একত্ৰিত হৈছোঁ আপোনালোকৰ বহুমূলীয়া সময়খিনি দি আমাক সহযোগ কৰাৰ বাবে আমি সঁচা সঁচাকৈ যথেষ্ট কৃতজ্ঞ আৰু আপোনালোকৰ প্ৰতি ধন্যবাদ জ্ঞাপন কৰিছোঁ এই ট্ৰাষ্টটোৰ যোগেদি আমি জুবিনৰ আদৰ্শকে লৈ যেনেদৰে তেওঁ সামাজিক দিশত সাংস্কৃতিক দিশত বা এই ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ বাবে নতুন প্ৰজন্মৰ বাবে প্ৰকৃতি সংৰক্ষণৰ বাবে যিবোৰ কাম কৰিছে তেনেকুৱা দিশবোৰতে কিছুমান কাম আমাৰ সামৰ্থ্য আমি চেষ্টা কৰিম আৰু এই কামসমূহ পৰিচালনা কৰিবৰ বাবে আমাৰ খাৰ ঘুলি প্ৰপাৰ্টিটো আমি আগবঢ়াই তেওঁৰ নামত হ'বলগীয়া সমাজৰ সংস্কৃতিৰ আৰু তেওঁৰ উপাস্য় প্ৰকৃতিৰ বাবে ভাল কামত ব্যৱহাৰ হওক নিয়োজিত হওক আমি সেয়াই আশা কৰিছো আমি এতিয়া এই থকা ফ্লেটটোতে আমি থাকি যাম আগলৈও কিন্তু খাৰঘলিয়ে সেই প্ৰপাৰ্টিটো য'ত জুবিনৰ বহুত আশা তাত জড়িত হৈ আছিল সেইখিনি জুবিনৰ নামত হোৱা সামাজিক জুবিনে এজন মানুহৰে মানুহ আছিল সেই কামবোৰতে নিয়োজিত হ'ব আমাৰ সৈতে কেইবাজনো ভাল ভাল ব্যক্তি বিশেষকৈ বিভিন্ন ক্ষেত্ৰত নিজ নিজ কৰ্মৰে প্ৰতিষ্ঠা জুবিনৰ স্কুল কলেজৰ বন্ধু তেওঁলোকৰ সময় সদিচ্ছা আৰু সু অভিজ্ঞতাৰে আমাৰ সৈতে জড়িত হৈ একেলগে জুবিনৰ বাবে কাম কৰি যাব বুলি আমাক সঁহাৰি জনাইছে আৰু সেইবাবে আমি যথেষ্ট কৃতাৰ্থ কৃতজ্ঞতা অনুভৱ কৰিছোঁ তেওঁৰ প্ৰতি আমাৰ তেওঁলোকৰ প্ৰতি আৰু আমাৰ সৈতে আমাৰ খুড়া শ্ৰদ্ধাৰ মনোজ বৰঠাকুৰদেৱ আমাৰ ভাতৃ ডক্টৰ পাৰ পাৰ্থসাৰ্থী মহন্ত দাদা তেখেত আহি আছে শ্ৰদ্ধাৰ গৌতম শৰ্মা দাদাও থাকিব আমাক বিভিন্ন দেশত উপদেশ পৰামৰ্শই বাদ দেখুৱাই আগবঢ়াই নিবলৈ জুবিনে সদায় তেওঁ সেনা গণ বুলি অভিহিত কৰা জুবিন ফেণ্ট লাভ থাকিব আমাৰ কামবোৰত সহায় কৰিবলৈ এতিয়া সকলোতকৈ আমাৰ বাবে ডাঙৰ শক্তি আৰু সাহস ৰাইজ গতিকে আপোনালোকৰ মৰম আশীৰ্বাদ ইচ্ছা সহায় সহযোগিতাৰে জুবিনৰ সপোনৰ কামবোৰ আমি নিশ্চয় আগুৱাই নিব পাৰিম বুলি আশা কৰিছোঁ